নমস্কাৰ, আজি আকৌ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি APDCL পৰা আদি কৰি কুৱেশ্যন পেপাৰ বা ইম্পৰ্টেণ্ট কেইটামান এক্সামত আহি থকা কুৱেশ্যন পেপাৰৰ বিষয়ে অলপ অৱগত কৰাম বা আমি দেখাবলৈ চেষ্টা কৰিম। ঠিক আছে, আপোনালোকে ভিডিঅ'টো লাষ্টলৈ চাব আৰু আপোনালোকে যদি ভিডিঅ'টো চাই আছে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইবটো আপোনালোকে প্ৰেছ কৰি ল'ব, লগতে বেল আইকনটো বজাই ল'ব যাতে আমাৰ এনেধৰণে ভিডিঅ' যদি আমি দিওঁ আপোনালোকে সবতচে সোনকালে পাব। তো এইটোৱে অনুৰোধ থাকিল, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু মাজে মাজে বিভিন্ন ধৰণৰ আমি ইম্পৰ্টেণ্ট বা তেনেধৰণৰ তথ্যবিলাক আমি দিবলৈ চেষ্টা কৰোঁ মাজে মাজে। সম্পূৰ্ণ চাব আপোনালোকে ভিডিঅ'টো, কাটি নিদিব মাজতে। ঠিক আছে, তো আৰম্ভ কৰোঁ আমি, বেছি ইমান দীঘল নকৰোঁ আমি ভিডিঅ'টো। ঠিক আছে, গতিকে মই ওলাই লৈছোঁ প্ৰশ্ন পেপাৰটো। প্ৰশ্ন আছে প্ৰথমটো, দেখিছে, ৰিমুভ দ্য প্ৰচেছ অফ ৰিমুভিং আনৱান্টেড পাৰ্ট অফ ইমেজ। এনেকুৱাকৈ যদি পঢ়ি পঢ়ি যাওঁ বহুত টাইম লাগিব, গতিকে মই চাই চাই যাব। ঠিক আছে, ইয়াৰ এনচাৰটো হ'ব, ইয়াৰ এনচাৰটো তিনি, মানে ইয়াত এ বি চি ডিও থাকিব পাৰে, গতিকে মই ইয়াতে এ বি চি ডি যদি থাকে সেইটো হ'ব এনেকুৱা প্ৰম্প্ট। ঠিক আছে, তিনি নম্বৰ, তাৰপিছত এইটো হৈছে, এইটো কি হ'ব, চাৰি নম্বৰ, অন্তৰী, মানে এইটো আমি চেণ্টাৰত নিবলৈ। ঠিক আছে, এলাইনমেণ্ট মানে এলাইনমেণ্টে কি কৰিব, ইয়াত ক্লিক কৰিলোঁ এইটো, ঠিক আছে, এইটো বস চেণ্টাৰ মানে টেক্সটো মাজলৈ আহিব বা মাজৰ পৰা চেণ্টাৰ যদি কৰিলোঁ মাজলৈ, এইটো এইটো বিষয়ে আমি পিছত হেৰি কৰিম বাৰু। ঠিক আছে, মই যদি ইয়াত টেক্সট এটা লিখিছোঁ, কিবা এটা লিখিলে এইটো, এইটো দিছোঁ মাজত দিবলৈ বা মাজত পাবলৈ, এইটো কণ্ট্ৰল ই মাৰিলে এইটো চেণ্টাৰ এনেকুৱা। ঠিক আছে, মই বেছি হেৰি নকৰোঁ, গতিকে বেছি কৰিলে কি হ'ব, নেক্সট হেৰিখিনি থাকি যাব, গতিকে মই খালি দেখুৱাই গৈ আছোঁ। ঠিক আছে, আপোনালোকে চাই ল'ব আৰু যদি কিবা এটা ৰখি গৈছে তেতিয়া আকৌ বেক কৰি চাই ল'ব পাৰে। এইটো হৈছে বিভিন্ন ধৰণৰ কম্পিটিশ্যনত বা বিভিন্ন ধৰণৰ এক্সামত আহি থকা কুৱেশ্যন পেপাৰবিলাক আমি আলোচনা কৰিম এইকেইদিন বিশেষকৈ। ঠিক আছে, তো এইটো এইটো কি হ'ব, এইটো হ'ব তিনি নম্বৰটো। ঠিক আছে, আৰু টেক্স ষ্টাইলিছ ফিচাৰ এম এছ ৱৰ্ড, এইটো তিনি হ'ব, বিভিন্ন ধৰণৰ ষ্টাইল দি ল'ব ৱৰ্ডত, যদি এইটো বিষয়ে যদি চাব লাগে মোৰ মোৰ চেনেলত গৈ ভিডিঅ' লিষ্টটোত চাই ল'ব, ইয়াতে পাই যাব আপুনি ৱৰ্ড আৰ্টৰ বিষয়ে। ঠিক আছে, নেক্সট ছয় নম্বৰটো গৈ আছে, বুজিছে, তিনি নম্বৰ, এইটো এন এন নোট, তাৰপিছত সাত নম্বৰ স্পেচ হাইট ৱাইড তেনেকুৱাকৈ দিবলৈ, হাইট এণ্ড মানে ইউজ শ্বৰ্টকাট কি, মানে 1.5 স্পেচ দিবলৈ আমি কি কৰিম, কণ্ট্ৰল 5। আঠ নম্বৰ, এক নম্বৰ লেটাৰবিলাক যদি আমি হেৰি কৰিব লাগে ওপৰলৈ নিব লাগে তেতিয়া আমি এইটো বা আমি কীবোৰ্ড শ্বৰ্টকাটত কি দিব লাগিব, কণ্ট্ৰল চিফ প্লাছ দিব লাগিব যদি আখৰটো ওপৰত নিব লাগে। চাপ'জ এ এইচ কণ্ট্ৰল চিফ, এইটো মই টুটো দি লৈছোঁ, টু টুটো মই ছিলেক্ট কৰিলোঁ, এইটো যদি মই এইটো
এটা এডিশন না এস টু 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 সিলেক্ট করলে সব পড়ে বলে এইটা মানে উপরে বসে ঠিক আছে লেখো কি দিব পারি নেক্সট হবো তললে দিবলে সেম এইটো হবো মানে কন্ট্রোল ইকুয়াল কন্ট্রোল ইকুয়াল দিলে তললে ইউ ক্যান ইনসার্ট হে পেজ নাম্বার আট এইটো হবো বট এ আর বি হডার আর ফটার হেডার হেডার আর ফটার ওপর অঙ্কটো পাবলে হেডার তলর অঙ্ক যেটো আছে ফটার পাবলে ফটার এইটো দি লব পারে এইটো চাই লোক মই বেছি এখানে দিয়া নাই যাতে এইটো দিছো হেডার ওপরে গল গল ঠিক আছে নেক্সট আকৌ তলর তলরখিনি পাবলে তলত আছে জানো নাই এইটো তলরখিনি পাবলে আকৌ ইনসার্ট কৰি ওপৰতে আমি দি ল'ব পাৰোঁ নেক্সট এঘাৰ নম্বৰ হ'ব এঘাৰ নম্বৰ বট হ'ব টেক্সট আৰু ইমেজ ইউ কেন ইউজ দ্য ৱাটাৰ দুইটাও দিব পাৰে এইটো আমি পিছলৈ দিম বাৰু পিছত কৰিম যদি লগা হয় ঠিক আছে এতিয়া হৈছে বডি টেক্সট ঠিক আছে এইটো হ'ব 3 নম্বর ওয়াটারমার্ক 13 নম্বর হব সেন্টেন্স বর্ডারিং কি হব এটা টেক্স রেপার মানে টেক্স রেপিং এটো হলে কি হব আমি কি করব পারো আমি যেবিলাক অর্ডার করো সেই অর্ডার বিলাক আমি ইফালৰ পৰা সিফাল কৰিবলৈ আমি এইটো আমি ইউজ কৰিম টেক্সট তাৰপিছত হ'ব নেক্সট 14 নম্বৰ এইটো হ'ব অৰিয়েণ্টেশ্যনচ ঠিক আছে নেক্সট আমি এইটো হৈছে 14 নম্বৰটো অৰিয়েণ্টেশ্যনচ এইটো হৈছে ৰিমুভ কৰিবলৈ চেভ বাই চিলেক্ট নো আউটলাইন সেইটো দিলে উঠি যাবগৈ এইটো হ'ব 16 নম্বৰ 17 নম্বৰ ফুট নোট তাৰপিছত হ'ব হুইচ আইটেম দ্য প্ৰিণ্ট এট বটম অফ ই স্পেচ কোনটো এইটো হ'ব চাৰি কালাৰ ফিল এ ক্লোজ চেভ ইন কল এইটো হ'ব ফিল ষ্টাইল তাৰপিছত হ'ব ইন এ ডকুমেণ্ট এইটো হ'ব বটম অফ দ্য পেজ ঠিক আছে তো আজিলৈ ইমানেই হ'ল আৰু নেক্সট কাইলৈ মই বাকীখিনি কুৱেশ্যন দিম ঠিক আছে সো আজিলৈ ইমানতে মোৰ যিখিনি ক'বলগীয়া বা যিখিনি আলোচনা কৰিবলগীয়া আছিলে এইখিনিতে মই সমাপ্ত কৰিছোঁ আৰু আশা কৰিছোঁ এনেদৰে আপোনালোকে মোক ভিডিঅ'বিলাক লাইক কৰি বা চাই সহায় সহযোগিতা আগবঢ়াবলৈ মোৰ অনুৰোধ থাকিলে আৰু লগতে চেনেলটো একেবাৰে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো আমি অহাকালিলৈ আকৌ নেক্সট নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ আগত সমাগত হ'ম ধন্যবাদ জয় অসম